আকৌ আহিবি বহাগ। এইবাৰ তোক একোৱেই দিব নোৱাৰিলোঁ। কুলি কেতেকীৰ সুৰীয়া গানেৰে তই আহিলি বহাগ। গছৰ ফেৰেঙনিত পাহ মেলিলে কপৌৱে। কেতেকী বাহেও আমোলমোলাই হাঁহিলে বাৰীৰ ঢাপত। মনটোত হে উছাহ নাই অ বহাগ। ধিনিকি ধিন্দাও ঢোলৰ চাপৰেৰে কিদৰে আদৰো তোক। মোৰ এই বিৰহত কাতৰ চেনাই। কিদৰে নেঘেৰি খোপাত মেৰিয়াই লওঁ কপৌ ফুল। বৈ থোৱা হেঁপাহৰ বিহুৱানখন ল'বলৈ আহঁতৰ তলত ৰৈ নাথাকে চেনাই। ৰংঘৰৰ বাকৰিত গুমগুমনি নুঠে অ বহাগ। কাজলেও এইবাৰ উমলিব নাপায় বৰ নদীৰ পাৰত। এটা ভাইৰাছে বন্দী কৰিছে আমাক। তোৰ ৰঙেৰে ৰঙীন হ'বলৈ এইবাৰ আমি নিশকিম বহাগ। এইবাৰ বিহুখনি সৰুকৈ পাতিলোঁ। তই আকৌ আহিবি দে বহাগ। কাজলী ৰাঙলীক এইবাৰ ঘৰতেই ধুৱালোঁ। অহাবাৰ আকৌ জাক পাতি নৈ পাৰলৈ যাম। চুবুৰীৰ আন গৰুবোৰৰ সতে সিহঁতেও পাতিব বিহু। পথাৰখন দৌৰি দৌৰি খেলিম সিহঁতৰ সতে। দীঘলতি মাখিয়তী পাতেৰে কোবাম। লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা। দূৰৈৰ ভাড়াঘৰত থকা ভাইটিও বিহুত আহিবই নোৱাৰিলে। তালৈ পঠাই দিয়া কাজলীৰ ফটো চাই উচুপি উঠিছে সি। মায়ে বৈ থোৱা দহিয়াখন তেনেকৈয়ে ৰ'ল। তই আকৌ আহিবি বহাগ। ভাইটিক মায়ে নিজ হাতে পিন্ধাব দহিয়া বিহুৰ প্ৰথম দিনা। এইবাৰ দেউতালৈ বিহুৰ সেৱা দূৰৰ পৰাই জনাম। চিকিৎসক দেউতা আছে দূৰৰ কোনোবা হোটেলত কোৱাৰেণ্টিনত। কিদৰে পিঠা পনা বনাওঁ ক। কামৰ অভাৱত কিমান মানুহৰ চৰু হৈ পৰিছে উদং। তথাপি সাজিছোঁ কাচিছোঁ। ওঠত হাঁহিটো লৈ চেনাই লৈ ফটোখন পঠাইছোঁ। গোহালিৰ গোবৰেৰে চোতালখন নিকাকৈ মচিছোঁ। যদিও গছক নপৰে হুঁচৰি দলৰ। ঢুলীয়া ককাইটিয়ে অকলেই ঢোলটি বজাইছে। পাৰ্বতী পাহাৰত পূজাৰীয়ে অকলেই চাকি গছি জ্বলাইছে। তোক যে উকা হৈ যাব দিব নোৱাৰি বহাগ। তই আমাৰ গণজীৱনৰ সাহ। এইবাৰ এনেকৈয়ে যাগৈ যা। আকৌ যেতিয়া আহিবি দুগুণ উৎসাহেৰে আদৰিম তোক। পথাৰ মুখৰিত হৈ বাজিব ঢোল পেঁপা। চেনাইৰ কপৌ ফুলে আৱৰিব নাচনীৰ নেঘেৰি খোপা। তই আমাৰ সাহ হৈ ৰ। মনত আমাৰ বাজি থাক সেই গান। ঐ নাচনী আকৌ বহাগ আহিব। ঐ নাচনী ঢোল পেঁপা বাজিব। অসমেৰে বিহুটি জীয়াই ৰাখিবই লাগিব।